পৃথিৱীখন কিমান ডাঙৰ, কিমান কথা জানিবলৈ আছে, শিকিবলৈ আছে। মইনা, জ্ঞান আহৰণে মানুহৰ দৃষ্টিভংগী একেবাৰে সলনি কৰি দিয়ে। সঁচাকৈ কিতাপৰ দৰে বন্ধু আৰু একোৱেই হ'ব নোৱাৰে। কি ভাবিছা মইনা? নিশ্চয় কিবা এটা ভাবিছা, কোৱা না, কোৱা না। নাই, মানে আহি আকৌ দূৰলৈ গুচি যোৱা ভাল নালাগে, নিজকে বৰ অকলশৰীয়া যেন লাগে। দূৰেইতো ভাল। নাই, তুমি দূৰত থাকিলে মোৰ ভাল নালাগে। এটা কথা সুধো, কবা। কি কথা? কোৱা, কি কথা? মই পঢ়া লেখা নাজানো কাৰণে তুমি বেয়া পোৱা নহয়? আরে, বেয়া পাম কিয়? জ্ঞানে মানুহৰ মনটো সৰু নকৰে নহয়, বহলহে কৰে।